রাজ্যজুৰি বিভিন্ন স্থানত থকা শিৱ মন্দিৰ সমূহত মহাশিৱৰাত্ৰিৰ আয়োজন কৰা হৈছে। ৰাজ্যৰ আন প্ৰান্তৰ লগতে কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰাৰ মহকুমাৰ অন্তৰ্গত ঐতিহাসিক মা মহামায়া মন্দিৰৰ প্ৰাংগণত শিৱ মন্দিৰত আজি পুৱা আৰম্ভ হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি। এই পূজাত অসমৰ বিভিন্ন ঠাইৰ পৰা বহু দৰ্শনাৰ্থীৰ সমাগম হয় বুলি জানিব পৰা গৈছে। ইফালে ঐতিহাসিক হাতাগুৰি মা কালী মন্দিৰ প্ৰাংগণত আত্মংলা উপলক্ষে বিভিন্ন ঠাইৰ পৰা অহা ভক্তৰ ভিৰো পৰিলক্ষিত হৈছে। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।